কংগ্ৰেছৰ সভাক প্ৰত্যাহ্বান জনাই ৰাজ্যিক বিজেপিৰ কাৰ্যসূচী। অহা 28 মে'ত প্ৰদেশ কংগ্ৰেছে আয়োজন কৰিছে বিশ্বাসঘাতকতা দিৱস। মোদী চৰকাৰৰ 3 বছৰীয়া কাৰ্যকালক প্ৰত্যাহ্বান জনাই কংগ্ৰেছে আয়োজন কৰিছে এই দিৱসত। সেই দিনটোত বিজেপিয়ে আয়োজন কৰিছে বুথ কেন্দ্ৰবোৰত এক বিশেষ সভা। প্ৰায় 19,000 বুথ কেন্দ্ৰত সেইদিনা মন কী বাত অনুষ্ঠান শুনিব বিজেপি কৰ্মী। বৰ্তমান যুগত গাঁৱে গাঁৱে ৰেডিঅ' আছেনে? 19,000 ৰেডিঅ' বিজেপিয়ে ক'ত পাব? অসমৰ বজাৰত এতিয়া ৰেডিঅ' সহজলভ্যনে? আৰু 11টা বজাত দুখৰ সভাখন শেষ হোৱাৰ পিছত 11টা বজাৰ পৰা 11:30 বজালৈ প্ৰধানমন্ত্ৰীৰ মন কে বাট যিটো অনুষ্ঠান, সেই মন কে বাট অনুষ্ঠানটো আমাৰ সকলো বুথে বাধ্যতামূলকভাৱে আমি শুনিব লাগিব। গতিকে সেই নিৰ্দেশনা আমি ইতিমধ্যে আজি আমি সকলোৱে আমি প্ৰেৰণ কৰিম। মোদী ডাঙৰীয়া যি মনৰ ইচ্ছা যে গুৱাহাটীৰ পৰাই সমগ্ৰ দেশবাসীক সম্বোধন কৰিব আৰু এই যি সম্বোধন কৰিব তাৰ সম্পূৰ্ণ লাইভ টেলিকাষ্ট সমগ্ৰ বিশ্বজুৰি প্ৰচাৰ হ'ব। ইতিমধ্যে বিশ্বৰ কেইবাটাও আমাৰ ইলেক্ট্ৰনিক্স মিডিয়াই আৰু কেইবাটাও প্ৰিণ্টিং মিডিয়াই ইতিমধ্যে আমাকো যোগাযোগ কৰিছে যে তেওঁৰ বক্তব্য সমগ্ৰ বিশ্বতে আমাৰ লগত যিসমূহ মিত্ৰদেশসমূহে ইতিমধ্যে সম্প্ৰচাৰ কৰাৰ সিদ্ধান্ত লৈছে। কংগ্ৰেছ চৰকাৰে বিশ্বাসঘাতকতা শব্দ অন্তত আমাৰ ক্ষেত্ৰত তেওঁলোকে প্ৰয়োগ কৰাৰ কোনো যুক্তিয়ে নাই, তেওঁলোকৰ নৈতিক অধিকাৰ নাই। কাৰণ কিয়, তেওঁলোকে কি কৰিছে কি কৰা নাই ইমান বছৰে অসমৰ জনগণে গম পাইছে। তে এতিয়াও আমি ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনে এবছৰ কাল পূৰ্ণ কৰাই নাই। গতিকে এবছৰ কাল পূৰ্ণ নকৰোঁতে নৱজাতক শিশু এজনৰ পৰা যদি এজন পৌৰৰ যি কাম কাজ সেই কাম কাজ যদি আশা কৰে তেতিয়াহ'লে কংগ্ৰেছে সেইটো মানে ভুল ভাবিছে এইটো। ইপিনে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দত্তই মিত্ৰগোষ্ঠীৰ মাজত হোৱা সংঘাতৰ বাতৰি সম্পূৰ্ণৰূপে অস্বীকাৰ কৰিছে। সংগঠন কৰাটো সংঘাত বুলি ঘোষা, সংগঠন কৰাটো প্ৰতিটো ৰাজনৈতিক দলৰ দায়িত্ব। আৰু যেতিয়া সংগঠন শক্তিশালী হৈ থাকিব তেতিয়া আগন্তুক দিনত যিকোনো নিৰ্বাচনত তাৰ ফল পোৱা যায়। গতিকে আমি সংগঠনৰ স্বাৰ্থতহে আমি বিভিন্ন বুথত আমি সভা কৰি আহিছোঁ, বিভিন্ন সমষ্টিত সভা কৰি আহিছোঁ। আজি পঞ্চায়তত কোনো কালেও কেতিয়াও মানে এলায়েন্স হোৱা নাই, কাৰো লগত হোৱা নাই। কংগ্ৰেছ জি ডি এফৰ লগতো হোৱা নাই, কংগ্ৰেছ বেলৰটো হোৱা নাই, এজিপিৰ লগতো বিজেপিৰ হোৱা নাই, বা কাৰো লগত হোৱা নাই। পঞ্চায়ত নিৰ্বাচনটো হৈছে কি, সংগঠন স্থিতি সবল কৰা এটা মানে নিৰ্বাচন। কাৰ্যালং নিৰ্বাচন লৈ পেলাই কোনো আমাক প্ৰস্তাৱো দিয়া নাই। আমি আৰু এনেকুৱা যে নহয় যে কোনো প্ৰস্তাৱ নোহোৱাকৈ আমিতো মানুহ ঘৰে ঘৰে গৈ পেলাই কথা সুধিব নোৱাৰোঁ। আনুষ্ঠানিকভাৱে যদি প্ৰস্তাৱ আহে মই ৰাজ্যিক সভাপতি হিচাপে মোৰ তাত তেতিয়ালৈ কোনো প্ৰস্তাৱ অহা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ আহিব, ইয়াৰ বাবে ৰাজ্য চৰকাৰৰ তৎপৰতা ব্যাপক হাৰত বৃদ্ধি পাইছে। জি এছ ৰোড ক্ষমা কৰিব, শংকৰদেৱ পথৰ দৃশ্য এয়া। কণ কণ শিশু এতিয়া ব্যস্ত আছে শংকৰদেৱ পথৰ ডিভাইডাৰ চাফা কৰা। প্ৰধানমন্ত্ৰী মোদীৰ আগমন উপলক্ষে সজোৱা হ'ব শংকৰদেৱ পথ। ইয়াৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ দায়িত্ব দিয়া হৈছে এই কণ কণ শিশুসকলক। শিশু শ্ৰমিকক এইদৰে চৰকাৰী কামত ব্যৱহাৰ কৰিছে ঠিকাদাৰে। ৰাস্তাৰ কাম ৰং চং কৰিব 250 টকা। ৰাস্তা চাফা কৰা কাম ঠিকাদাৰে। ঠিকাদাৰে শিশু শ্ৰমিকক কামত লগাই এক অদ্ভুত পন্থা অৱলম্বন কৰিছে। যিজন ঠিকাদাৰ নুৰুল ইছলাম নামৰ যিজন ঠিকাদাৰে শিশু শ্ৰমিকক এই কাম লগাইছে, তেওঁ শিশু শ্ৰমিকসকলক বুজাইছে যে টেলিভিছন সাংবাদিক বা কোনো সাংবাদিক যদি তেওঁলোকৰ ওচৰলৈ আহে তেওঁলোকৰ বয়স কিমান বুলি সুধিলে তেওঁলোকে এজন উত্তৰ দিয়ে তেওঁলোকৰ বয়স 17। সোতৰ
এটা বছৰ নহওঁতেই চৰকাৰখনৰ হৈছে কি? কেতিয়াবা ৰাজ্যৰ মুখ্য সচিব কৃপাৰ সেনে সংবাদ মাধ্যমৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰে, কেতিয়াবা চন্দ্ৰমোহন পাটোৱাৰীৰ নিচিনা জ্যেষ্ঠ নেতাই বিৰূপ মন্তব্য কৰে। ইয়াক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। তেজপুৰত এয়া পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। দেওবাৰৰ দৃশ্য এয়া। পাটোৱাৰীয়ে এই সভাত অংশগ্ৰহণ কৰি এক অদ্ভুত মন্তব্য আগবঢ়ায়। পাটোৱাৰীৰ মতে পুলিচ পেপাৰ আৰু প্ৰেছৰ পৰা সাৱধান থাকিব লাগে, ইয়াৰ পৰা আঁতৰি থাকিবলৈ বিজেপি কৰ্মীক আহ্বান জনায়। ইয়াকে কেন্দ্ৰ কৰি সংবাদ মহলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। পাটোৱাৰীয়ে সেয়েহে মঞ্চৰ পৰা নামি সাংবাদিকৰ ওচৰত হাঁহি আহি বিষয়টোৰ পৰা ফালৰি কাটিবলৈ চেষ্টা চলায়। এইটো এটা এনেই আমি ধেমালি কৰিছোঁ, এইটো এইটো আৰু নিউজ নহয়, নিউজ নহয়, আৰু এইটো এটা এনেই আমি ধেমালি কৰিছোঁ, এইটো এইটো আৰু নিউজ নহয়, নিউজ নহয়। আৰু পাটোৱাৰীৰ বক্তব্যক লৈ ভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমি এই সংক্ৰান্তত দুজন ব্যক্তিৰ সৈতে কথা পাতিছিলোঁ, দুই দুটা ৰাজনৈতিক দলৰ সভাপতি। এজন হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু আনজন হৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস। পুলিচ প্ৰেছ পেপাৰ এই তিনিটা শত্ৰু জ্ঞান কৰিবলৈ কৈছে আৰু তেওঁ ৰাজ্যক বিশ্বাস নকৰিবলৈ কৈছে। এতিয়া এই প্ৰেছ হৈছে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ আৰু গোটেই পৃথিৱীত প্ৰেছে কৰিব নোৱাৰা কাম একো নাই। এগৰাকী মন্ত্ৰীয়ে এনেধৰণৰ মন্তব্য কৰাটো এইটো চৰম দুৰ্ভাগ্যজনক আৰু দায়িত্ব জ্ঞানহীনতাৰ পৰিচয়। আজি তেওঁক নিৰাপত্তা কোনে দি আছে, তেওঁক নিৰাপত্তা কোনে দি আছে? সেই পুলিচেইটো দি আছে। আজি তেওঁক যোৱাবাৰ তেওঁ ইয়াৰ আগৰবাৰ তেওঁ পৰাজিত হৈছিল, তেওঁ যোৱাবাৰ তেওঁ কেনেকৈ জয়ী হ'ল, এইটো প্ৰেছেইটো তেওঁক সমৰ্থনত জনমত গঠন কৰিছে। আমি চন্দ্ৰমোহন পাটোৱাৰী যদি সঁচাকৈ পুলিচৰ ওপৰত আস্থা নাইয়েই তেতিয়াহ'লে তেওঁ নিৰাপত্তাৰক্ষী এৰি দিব লাগে, তেওঁ এৰি দিব লাগে। তেওঁ কৈছে তিনিটা ফিল কথা কৈছে, প্ৰেছ, পুলিচ আৰু পেপাৰ। এই কথাষাৰ নতুন কথা নহয়, এই কথাষাৰ তেখেতে বিধানসভাৰ মজিয়াতো কৈছিলে। তেওঁৰ মানে তেওঁৰ যিটো ইণ্টেনশ্যন, উইজ ইণ্টেনশ্যন ইজ বোনাফাইড ইণ্টেনশ্যন, নট দ্য মেলাফাইড ইণ্টেনশ্যন। তেখেতে কৈছিলে কি যে সংবাদ পত্ৰৰ এক গুৰুত্বপূৰ্ণ ভূমিকা আছে, কাৰণ সংবাদ পত্ৰ হৈছে আমাৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ। গতিকে আমি বেয়া যদি কাম কৰোঁ, আমি বেয়া কৰা কামখিনি কিন্তু সংবাদ পত্ৰই লিখিব লাগিব। গতিকে সংবাদ পত্ৰ লগত কোনোবা সংবাদ পত্ৰ হওক বা সাংবাদিক বন্ধুৰ লগত যিমানে ঘনিষ্ঠতা নকৰক কিয়, তেওঁৰ সাংবাদিকতা দায়িত্বৰ খাতিৰত তেওঁ কোনোবা বেয়া কাম কৰিলেও লিখিব লাগিব। গতিকে সেইকাৰণে কৈছে কি যে সাংবাদিক বন্ধুসকল যিসকল আছে বা সংবাদ পত্ৰ যিসকল আছে, যে সেইসকলক নিত্য জ্ঞান কৰিলেও যে আমি যদি কিবা যদি ভুল কাম কৰোঁ যে সেইটোতো লিখিব লাগিব, তেতিয়া কিন্তু আপোনালোকে শত্ৰু জ্ঞান নকৰিব। চৰকাৰখন এতিয়া RSSৰ নিৰ্দেশত চলি আছে নেকি? ৰাজ্য চৰকাৰ বিষয়ববীয়াসকল, যিসকল বিষয়ববী এতিয়া চৰকাৰী কাম কাজ কৰি আছে, তেওঁলোক কাৰ্যত RSSৰ সদস্য হৈ পৰিছে নেকি? হঠাৎ এতিয়া এই প্ৰশ্ন উত্থাপন হৈছে। এই প্ৰশ্ন এইবাবেই উত্থাপন হৈছে যে হুজাইত অনুষ্ঠিত RSSৰ সভাত দেখা গৈছে প্ৰশাসনিক বিষয়া এইজন আনন্দ প্ৰসাদ তিৱাৰী। হুজাইত এইদৰে তিৱাৰীক দেখা গ'ল RSSৰ কৰ্মী সভাত। অসম ৰাজ্যিক পৰিবহণ নিগমৰ সঞ্চালকৰ দায়িত্বত থকা আনন্দ প্ৰসাদ তিৱাৰীয়ে কিহৰ প্ৰয়োজনত RSSৰ কৰ্মশালাত ভাগ ল'লে, সেয়া এক প্ৰশ্নৰ বিষয়। নিয়ম অনুসৰি প্ৰশাসনিক বিষয়াই দলীয় কাম কাজত অংশগ্ৰহণ কৰিব নোৱাৰে যদিও নিয়ম ভংগ কৰিলে তিৱাৰী। উল্লেখযোগ্য যে নমামি ব্ৰহ্মপুত্ৰ উৎসৱৰ জৰিয়তে বিজেপি নেতৃত্বৰ ঘনিষ্ঠ হৈ পৰিছিল তিৱাৰী। কলগেছিয়াত এক অভিনৱ প্ৰতিবাদ হৈছে। কলগেছিয়াৰ দৃশ্য এয়া। এইদৰে হাতত পতান লৈ প্ৰতিবাদ কৰিছে একাংশ কৃষকে। এই কৃষকসকলে খেতি কৰাৰ পিছত ধানৰ সলনি ওলাল পতান।
লগেলগে সকলো হতবাক। সরকারের ওসব প্রতিবাদ করে কোনো ধরনের সুফল নাপালে এওঁলোকে, সেয়ে এওঁলোক রাজপথলে উলাই আছে। সমগ্র নিউজ চ্যানেল বাতৰি কাকতলৈ ধন্যবাদ জানাইছো যে সরকারে যেটো কাম কৰিব পৰা নাই অসমৰ বাতৰি কাকত আৰু নিউজ চ্যানেল সচেতন নিউজ চ্যানেলসমূহে এই কাম করলে কৃষকৰ যে দুর্দশা এই দুর্দশা বাতৰি কাকত আৰু নিউজ চ্যানেলৰ সাংবাদিক বন্ধুসকলে পথাৰত গৈ তেওঁলোকৰ যে দুর্দশা প্রকাশ করার কারণে মই ধন্যবাদ জানাইছো। তাৰ পিছত হৈছে আজি আমাৰ দাবিটো হৈছে যে আমাৰ অঞ্চলৰ বৃহত্তৰ কলকাছি অঞ্চলত তাই ষাটিখন গাঁৱৰ যে ধানৰ ক্ষতি হৈছে এই ক্ষতিপূৰণ দিব লাগে। আমাৰ ক্ষতিপূৰণটো এই বছৰ মূল বিষয় নহয়, যোৱা বছৰো আপোনাৰ ক্ষতিপূৰণ হৈছিল চৰকাৰে দিয়া নাই, যোৱা বছৰ ক্ষতি হৈছিল তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰা নাই, এইবাৰো ক্ষতি হৈছে। গতিকে এইবাৰ যদি চৰকাৰ বাহাদুৰে ক্ষতিপূৰণ নহয় ক্ষতিপূৰণ আমি বিচাৰিম, কিন্তু আঠশ ৩৭ ধান যেতিয়ালৈকে আমার নিষিদ্ধ ঘোষিত নকরে তেতিয়ালৈকে আমার এই সংগ্রাম চলি থাকিব। সরকারে তদন্ত করেছে, কিন্তু অতুল বরা ডাঙরিয়া যে হাহি মারিছে তেও কইছে যে হরিহর দিউতে বলে হাত তুলাইছিল, এই পিছত বলে হরিহর। বন্ধু মন্ত্রী ডাঙরিয়া, আপনি দিসপুরত থাকলে নহব, আপনি গাঁত আহক, আপনার কৃষকের ওসরত আহক। ৮৩৭ হাইব্রিড ধান এটু কৃষকে বনোয়া নাই, এটু সরকারের অনুমোদিত ধান। গতিকে সেই ধানের ক্ষেত্রে যেটা পাতান হয়েছে তার দায়িত্ব অতুল বরা ডাঙরিয়ায় লবই লাগিব, আর যেতালেকে দায়িত্ব ননাই তেতিয়ালৈকে আমার এই কৃষক সকলের সংগ্রাম চলে থাকে। আমি নিখিল ভারত কৃষক সভা অসম রাজ্যিক কমিটির আহ্বান মর্মে আর তিতাপানী আর কলকাতা আঞ্চলিক কমিটির উদ্যোগত যাওয়া বছর মে মাহত ধানের সলনি পতান হয়েছিল, আর পতান হওয়া ধানখিনি আছিল এডভান্টা TSC 837 ধান। আমি তেতিয়াই অসম সরকারক জানাইছিল, স্থানীয় প্রশাসনক জানাইছিল যে এই ধানখিনি যে পতান হয়েছে কি কারণত পতান হল তাক সঠিকভাবে জরিপর জড়িয়ে তদন্তমূলে ইয়াক উদ্ঘাটন করব লাগে, আর উদ্ঘাটন করে পেলায় ক্ষতিগ্রস্ত রাইজক ক্ষতিপূরণ দিয়ার ব্যবস্থা করব লাগে। কিন্তু যাওয়া বছরেরপরা এই বছরলৈকে প্রায় ১২ মাহ পার হয়ে গেল, যাওয়া বছরের ক্ষতিখিনি পূরণ নকরিলে নকরি পেলায় এই বছর আমি আকৌ দেখিছো যে ফার্টিলাইজার দোকানসমূহের সেই এডভান্টা TSC 837 ধান আমার অঞ্চলের কৃষক রাইজে এইবারও খেতি করলে, খেতি করার পাছত এইবারও ধানের সলনি পতান হয়েছে। সেই কারণে আমি নিখিল ভারত কৃষক সভায় যাওয়া বছরের যে আন্দোলনের স্পিড আছিল তাক পরিবর্তন পেলায় আমি কইছো যে এইবারের ধানখিনি এডভান্টা TSC 837 এই কোম্পানিক কোনে অনুমোদন জানালে, যদি কেন্দ্রীয় সরকারি অনুমোদন জানাইছে তেনহলে এই কোম্পানিক নিষিদ্ধ ঘোষণা করব লাগে। কুলভূষণ যাদবর ফাঁসির নির্দেশ স্থগিত রখার দাবিত বা স্থগিত রখাটো বিচারি ভারত সরকারে আজি আন্তর্জাতিক আদালতের কাষ চাপে। সোমবারে নেদারল্যান্ডস্থিত আন্তর্জাতিক আদালতত কুলভূষণ যাদবর সপক্ষে বক্তব্য আগ্রহে ভারতে কুলভূষণক পাকিস্তানে আটক করে ভারতীয় সুরংচোৱা বলে দাবি করেছে। ইতিমধ্যে পাকিস্তানে কুলভূষণক ফাঁসি দিবলৈ নির্দেশ দিয়ার পিছত ভারতে আন্তর্জাতিক আদালতত ইয়ার প্রতিবাদ করে। এইখানে সময়তে পাকিস্তানে দাবি করে যে কুলভূষণে ইতিমধ্যে নিজের দুঃখ স্বীকার করেছে। সমগ্র বিশ্বের ১০০ অধিক দেশত কম্পিউটার ভাইরাসে আক্রমণ চলার পিছত এই ভাইরাসের আক্রমণ সংঘটিত হয়েছে এইখন ভারত। পশ্চিমবঙ্গের বিদ্যুৎ পরিষদের কার্যালয়ত হঠাৎ আক্রমণ চলিছে এক কম্পিউটার ভাইরাসের। এই ভাইরাসের ফলত কেবাটাও কম্পিউটার বিকল হয়ে পড়ছে, যিকোনো মুহূর্তত এই ভাইরাসে আপনার কম্পিউটারও আক্রমণ চলাব পাৰে।